আৰু এখন পত্ৰ এতিয়া মুখা খুলিলে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষৰ হোষ্টেলৰ ৱাৰ্ডেনক অভিযোগ পত্ৰ দিছিল আনন্দ শর্মাই 17 নৱেম্বৰত ৰেগিংক লৈ অভিযোগ দিছিল ৱাৰ্ডেনক পত্ৰখনত লিখা আছিল 10 জনকৈ ছাত্ৰৰ নাম লিখা আছিল আৰু অভিযোগৰ পাছতো কোনো ব্যৱস্থা লোৱা নাছিল এটা ডাঙৰ অভিযোগ আনন্দ শর্মাই অভিযোগ দিছিল কিন্তু হে অভিযোগৰ পাছতো কোনো ব্যৱস্থা লোৱা নাছিল আৰু ৱাৰ্ডেন ডক্টৰ দিব্যজ্যোতি ডক্টৰৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে উল্লেখ থকা ছাত্ৰকেইজন নাম হৈছে নয়নজিৎ ঠেঙাল মৌসম ফুকন পল্লৱ বৰা অমৰজ্যোতি নাথ দেৱাশিষ বিশ্বাস সীমান্ত হাজৰিকা আৰু সাউ ভাস্কৰ গগৈ নবদীপ ভৰ্মা কমল কাকতি সাউ পুছেং মাম সাংবুং এইকেইজন ছাত্ৰৰ নাম হে আচলতে যিখন পত্ৰ আছিল অভিযোগ পত্ৰ সেই পত্ৰখনত উল্লেখ কৰিছিল কিন্তু তাৰ পাছতো কোনো ব্যৱস্থা গ্ৰহণ কৰা নাছিল আৰু 17 নৱেম্বৰৰ ঘটনা 17 নৱেম্বৰতে ৰেগিঙক লৈ আচলতে এই অভিযোগ পত্ৰখন দিছিল ৱাৰ্ডেনক আৰু তাৰ পিছতো ৱাৰ্ডেনে কোনো ব্যৱস্থা লোৱা নাছিল আৰু যি আমি আচলতে সেই ভাষ্য শুনাইছোঁ আনন্দ শৰ্মাৰ যে ৱাৰ্ডেনেও আচলতে ভয় কৰিছে যে তেওঁ অকলে কোনো ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰে তেওঁলোকৰ বিৰুদ্ধে গতিকে ওপৰ পৰ্যায়ৰ যিসকল বিষয়া আছে তেওঁলোকক এই কথা জনাবৰ বাবেও আচলতে ডক্টৰ দিব্যজ্যোতি দত্তই তেওঁক কোৱা বুলি আমি জানিব পাৰিছিলোঁ আনন্দ শৰ্মাৰ এক মন্তব্যৰ পৰা আৰু ৱাৰ্ডেনক খবৰ দিওঁ আচলতে যি কোনো আচলতে ব্যৱস্থা গ্ৰহণ নকৰিলে ৱাৰ্ডেনক অভিযোগ দিয়াৰ পাছতো আৰু এই সন্দৰ্ভত আমি ফোন লাইনত সংযোগ স্থাপন কৰিছোঁ আমাৰ লগত ফোন লাইনত সংযোগ হৈছে আমাৰ আউটপুট এডিটৰ ভাস্কৰ জ্যোতি বৰুৱাৰ সৈতে আৰু ভাস্কৰ জ্যোতি বৰা এটা সমগ্ৰ ৰাজ্য জোকাই যোৱা এটা খবৰ আচলতে ৰেগিঙৰ বাবেই এজন ছাত্ৰ এতিয়া জীৱন মৃত্যুৰ সৈতে যুঁজি আছে তেওঁ বৰ্তমানেও চিকিৎসাধীন হৈ আছে আৰু তেওঁৰ অৱস্থা বৰ্তমানেও সংকট তেওঁ এতিয়াও বৰ্তমানেও তেওঁ সংকট মুক্ত হোৱা নাই বুলি জানিব পৰা গৈছে গতিকে কি ক'ব এই সন্দৰ্ভত ৱাৰ্ডেনক ৰখা হয় যাতে সকলো হোষ্টেলৰ সকলো দিশ যাতে তেওঁ চাব পাৰে তাৰ বাবে ৱাৰ্ডেন ৰখা হয় কিন্তু তাৰ পাছতো এখন অভিযোগ পত্ৰ যিখন অভিযোগ পত্ৰত সেই ছাত্ৰকেইজনৰ নাম উল্লেখ আছে কোন কোন ছাত্ৰই ৰেগিং কৰিছিল তাৰ পাছতো আচলতে ৱাৰ্ডেনে যি ব্যৱস্থা গ্ৰহণ নকৰিলে এই সন্দৰ্ভত কি ক'ব আপুনি মুহূৰ্তত ক'ব লাগিব কবৰী যে যি অভিযোগ উত্থাপন হৈছে ৱাৰ্ডেনৰ বিৰুদ্ধে তেওঁক এখন পত্ৰ দিছিলে আনন্দ শৰ্মাই এখন পত্ৰ দিছিলে অভিযোগ পত্ৰ দিছিলে তাত কেইজনমান ছাত্ৰৰ নাম উল্লেখ কৰিছিলে ৰেগিঙক লৈ যিহেতু তেওঁ নৱাগত ছাত্ৰ আছিলে নৱাগত ছাত্ৰ হিচাপে তেওঁ যথেষ্ট হাৰাশাস্তিৰ সন্মুখীন হৈ আহিছিলে আৰু তেওঁ যি পাঠ্যক্ৰমৰ উদ্দেশ্যেৰে বিশ্ববিদ্যালয়খনলৈ গৈছিলে তাত কিন্তু তেওঁ সেই ধৰণৰ সুস্থিৰ পৰিৱেশ লাভ কৰা নাছিলে তাৰ পৰিপ্ৰেক্ষিততে তেওঁ যি হাৰাশাস্তি বা যি ধৰণৰ অত্যাচাৰ বলি হৈছিলে তাৰ বাবে তেওঁ এখন পত্ৰ দিছিলে ৱাৰ্ডেনক যি ধৰণে যিদৰে নিয়ন্ত্ৰণ কৰিব লাগে ৱাৰ্ডেনে সমগ্ৰ পৰিস্থিতি বা পৰ্যবেক্ষণ কৰিব লাগে যি তদাৰক কৰিব লাগে যি দায়িত্ব পালন কৰিব লাগে সেয়া কিন্তু পালন নকৰাৰ বাবে আনন্দ শৰ্মাৰ লগত এনে এক ডাঙৰ ঘটনা সংঘটিত হৈছে বুলি ক'ব লাগিব আৰু যি 10 জন ছাত্ৰৰ কথা উল্লেখ কৰিছে তেওঁৰ ছাত্ৰকেইজনৰ নাম ইতিমধ্যে উল্লেখ কৰা হৈছে নয়নজিৎ ঠেঙাল মৌসুম ফুকন পল্লৱ বৰা অমৰজ্যোতি নাথ দেৱাশিষ বিশ্বাস সীমান্ত হাজৰিকা চাও ভাস্কৰ গগৈ নবদীপ শৰ্মা কমল কাকতি এনেকে যি কেইগৰাকী ছাত্ৰৰ নাম উল্লেখ কৰা হৈছে তেওঁলোকৰ বিৰুদ্ধে কিন্তু ৱাৰ্ডেন ডক্টৰ দিব্যজ্যোতি দত্তই কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাছিল বা বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষৰ সৈতেও তেওঁ কোনো ধৰণৰ আলোচনা কৰি ব্যৱস্থা গ্ৰহণৰ দিশে আগবঢ়া নাছিল যাৰ পৰিপ্ৰেক্ষিতত যোৱা শনিবাৰে এই ভয়ংকৰ ঘটনাটো সংঘটিত হবলৈ পালে কাৰণ যথেষ্ট প্ৰহাৰ কৰিছিলে আনন্দ শৰ্মাক যে স্বাস্থ্য তেওঁ খুব মূৰত আঘাত পাইছিলে ৰাজহাড়ত আঘাত পাইছিলে তেওঁ যথেষ্ট আঘাতপ্ৰাপ্ত হৈছিল আৰু অৱশ্যে তেওঁ মানসিকভাৱে ভাগি পৰিছিলে ভাগি পৰি তেওঁ পি এম জি বি হোষ্টেলৰ দ্বিতীয় মহলাৰ পৰা জাপ দিব লগা এটা পৰিস্থিতিৰ উদ্ভৱ হৈছিলে কিন্তু গুৰুত্বপূৰ্ণ কথাটো হৈছে যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ দৰে এখন বিশ্ববিদ্যালয় এগৰাকী ৱাৰ্ডেন এটা হোষ্টেলৰ ৱাৰ্ডেনৰ যি দায়িত্ব আছিল সেই দায়িত্ব পালন নকৰাৰ ফলশ্ৰুতিতে কিন্তু এনে ভয়ানক ঘটনা সংঘটিত হ'ল হয়তো এনে ঘটনা বহু ছাত্ৰ বা বহু ছাত্ৰীৰ ক্ষেত্ৰত সংঘটিত হৈ আহিছে কিন্তু পোহৰলৈ অহা নাছিলে এই আনন্দ শৰ্মাৰ এই ঘটনাই কিন্তু সকলো পোহৰলৈ আনিলে আৰু যি পত্ৰ দিয়াৰো কিন্তু দিন হৈছিলে 17 নৱেম্বৰত তেওঁ এখন পত্ৰ দিছিলে সেই পত্ৰখন আমি ইতিমধ্যে দেখুৱাইছো
স্পষ্টকৈ উল্লেখ কৰিছে, তেওঁৰ নাম উল্লেখ কৰিছে, তেওঁ ব্যৱস্থা গ্ৰহণৰ বাবে বা যি হাৰাশাস্তি হোষ্টেলত যি হাৰাশাস্তি সন্মুখীন হৈছিল, যি ৰেগিঙৰ মুখামুখি হৈছিলে, সেই সকলো কথা বিৱৰি পেলাই এখন তেওঁ অভিযোগ পত্ৰ দিছিলে ৰেগিঙৰ বিৰুদ্ধে। দিয়াৰ পাছতো কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাছিলে, এই কিন্তু অতিকৈ দুৰ্ভাগ্যজনক। তাৰ পাছতে ক'ব লাগিব যে যি সীমান্ত হাজৰিকা ইতিমধ্যে তেওঁ গ্ৰেপ্তাৰ কৰিছে, কিন্তু মূল অভিযুক্ত প্ৰাক্তন ছাত্ৰ ৰাহুল ছেত্ৰী তথা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ তেওঁ দায়িত্বত আছে। গতিকে এই যি তেওঁ গুণ্ডাৰাজ চলাইছিলে, সেই গুণ্ডাৰাজ চলাইছিলে আৰু হোষ্টেলখনত অকল আনন্দ শৰ্মাই নহয় বিভিন্ন ছাত্ৰ, সেই যিটো দল ৰাহুল ছেত্ৰীৰ যিটো দল, সেই দলটোৱে হাৰাশাস্তি কৰি আহিছিলে, গুণ্ডাৰাজ চলাই আহিছিলে, কিন্তু এই পৰ্যন্ত অৱশ্যে তেওঁ আৰক্ষীৰ জালত পৰা নাই। কিন্তু শীঘ্ৰে আৰু কেইবাজনকো গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে। ইতিমধ্যে তিনিজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আৰু সমগ্ৰ প্ৰক্ৰিয়া তদন্ত অব্যাহত ৰাখিছে। ইতিমধ্যে দণ্ডাধীশ পৰ্যায়ৰ তদন্ত ঘোষণা কৰিছে বিশ্বজিৎ পেগুৱে, জিলা উপায়ুক্ত বিশ্বজিৎ পেগুৱে তদন্ত ঘোষণা কৰিছে, সমগ্ৰ দিশ তদন্ত দিশে আছে। কিন্তু গুৰুত্বপূৰ্ণ কথাটো হৈছে যে এগৰাকী ৱাৰ্ডেন থকাৰ পাছত বা ৱাৰ্ডেনক অভিযোগ পত্ৰ দিয়াৰ পাছতো কি কাৰণে আচলতে ৱাৰ্ডেনে ব্যৱস্থা নললে, আচলতে ৱাৰ্ডেন গৰাকীয়ে ভয় খায় নেকি সেই যি ছাত্ৰ নেতা তথাকথিত যিসকল ছাত্ৰ নেতা আছে, আৰু 17 নৱেম্বৰত আচলতে এই অভিযোগ পত্ৰখন দিয়াটোৱে আচলতে কাল হ'ল নেকি আনন্দ শৰ্মাৰ, যিহেতু তাৰ পাছতে আচলতে এইদৰে প্ৰহাৰ কৰা হৈছিল আনন্দ শৰ্মা, গতিকে ৱাৰ্ডেনৰ বিৰুদ্ধেও কিবা ব্যৱস্থা লোৱা হ'ব নেকি ভাস্কৰ জ্যোতি বৰুৱা? যিহেতু ৱাৰ্ডেনক দায়িত্ব দিয়া হয়, হোষ্টেলখনৰ দায়িত্ব দিয়া হয় চোৱা চিতাৰ কাৰণে, কিন্তু তেওঁ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাটো কিন্তু সকলোৰে মাজত ব্যাপক চৰ্চা লাভ কৰিছে। যিহেতু তেওঁ যিকেইজন ছাত্ৰৰ নাম উল্লেখ কৰিছে, অৱশ্যে ৰাহুল ছেত্ৰীৰ নাম ইয়াত উল্লেখ নাই, যদিও ৰাহুল ছেত্ৰী নেপথ্যত আছিলে, নেপথ্যত থাকি গোটেইখিনি পৰিচালনা কৰিছিলে। তেওঁ এই যি তেওঁ হোষ্টেলত ৰাজত্ব চলোৱাৰ যিটো প্ৰৱণতা, যিটো পৰম্পৰাগতভাৱে চলি থাকে একাংশ বিশ্ববিদ্যালয় বা কলেজত, যে প্ৰাক্তন ছাত্ৰ হ'লেও কলেজ বা বিশ্ববিদ্যালয়ত আধিপত্য থাকে, প্ৰভুত্ব থাকে, আৰু পৰম্পৰা অনুসৰি তেওঁলোকৰ যি তেওঁলোকৰ পৰম্পৰা, তেওঁলোকে সেই ধৰণে এটা নিয়ম বনাই লয়, নিয়ম বনাই তেওঁলোকে নিজৰ প্ৰভুত্ব ৰাখি থয়। কনিষ্ঠ আহিলে তেওঁলোকক সেৱা শুশ্ৰূষা কৰিব লাগে, প্ৰাক্তনেই হওক বা জ্যেষ্ঠই হওক সেৱা শুশ্ৰূষা কৰিব লাগে। যি তেওঁলোকৰ যি অদ্ভুত মানসিকতা, সেয়া তেওঁলোকে তেওঁলোকৰ চলি থাকে, সেয়া পৰম্পৰা বুলি কয়, বিশ্ববিদ্যালয় বা কলেজৰ ভাষাত পৰম্পৰা বুলি কয় বা নীতি নিয়ম বুলি কয়। কনিষ্ঠজনে সেৱা শুশ্ৰূষা কৰিবই লাগিব, নকৰিলে তেওঁলোক হাৰাশাস্তিৰ সন্মুখীন হয়, মাৰপিটৰ সন্মুখীন হয়, বিভিন্ন ধৰণৰ শাস্তি দিয়ে। এনেকুৱা যি পৰম্পৰা বুলি কয় তেওঁলোকৰ ভাষাত, বিশ্ববিদ্যালয় হওক বা কলেজৰ একাংশ বিশ্ববিদ্যালয়ত এই জ্যেষ্ঠ ছাত্ৰৰ যি প্ৰৱণতা, সেই প্ৰৱণতা কিন্তু ৰাহুল ছেত্ৰীৰো আছিলে, আৰু থকাৰ কাৰণে ৰাহুল ছেত্ৰীয়ে নেপথ্যত থাকি কিন্তু গোটেইখিনি ৰাজত্ব চলাই আছিলে, তেওঁলোকৰ প্ৰভুত্ব খটুৱাই আছিলে, আৰু এইবিলাক কাৰণতে এনেকুৱা এটা ডাঙৰ ঘটনা সংঘটিত হ'ল। আৰু যিগৰাকী ৱাৰ্ডেন আছিল, হয়তো তেওঁ ৰাহুল ছেত্ৰীৰ কথাত উদ্ভৱ কৰাৰ নিচিনা বুলিয়ে ক'ব লাগিব, কিয়নো তেওঁ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাছিলে। এগৰাকী তেওঁ দায়িত্বত থকাৰ পাছতো, এখন ইউনিভাৰ্চিটিৰ এখন এটা হোষ্টেলৰ দায়িত্বত থকাৰ পাছতো কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাছিল, হয়তো বিকৃতিগ্ৰস্তও হ'ব পাৰে বা সকলোখিনি পোহৰলৈ আহিব পৰৱৰ্তী সময়ত কবৰে। ভাস্কৰ জ্যোতি বৰুৱা আৰু এয়া আছিল আমাৰ আউটপুট এডিটৰ ভাস্কৰ জ্যোতি বৰুৱা ফোন লাইনত, আৰু তেওঁ জনালে আচলতে এতিয়া এখন পত্ৰই আচলতে এতিয়া সকলো পোহৰলৈ আনিছে, এখন মুখা খুলিলে বুলি ক'ব লাগিব ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ, কিয়নো অভিযোগ দিছিল 17 নৱেম্বৰত, নামসহ কেইজনমান ছাত্ৰৰ নামসহ অভিযোগ পত্ৰ দাখিল কৰিছিল আনন্দ শৰ্মাই, কিন্তু তাৰ পাছতো ৱাৰ্ডেনে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন হৈছে, যাৰ বাবে বৰ্তমান যদি ৱাৰ্ডেনে ব্যৱস্থা গ্ৰহণ কৰিলে হয় তেন্তে হয়তো আনন্দ শৰ্মা বৰ্তমান হাস্পাতালত চিকিৎসাধীন হৈ নাথাকিল হয়, আৰু যিসকল ছাত্ৰ আছিল তেওঁলোকেও হয়তো ৰেগিং কৰাৰ পৰা বিৰত থাকিল হয়।